नमस्कार बंधु बान्धवी अकल मोर चेनेल डि जे एल आपनलोक सकलोके स्वागत जनाइछो। बंधु बान्धवी अकल मल माह एक माह भूलतेओ नकरिब एक काम नहले हब बेया परिस्थिति हब। बंधु बान्धवी अकल 18 सेप्टेम्बर पा मल माह बा अधिक माह आरम्भ होइछे। एक अधिक माह पुरुषोत्तम माह बा मल माह बुली कोवा हय। यार पिछते शारदीय दुर्गा पूजा आरम्भ हब। 18 सेप्टेम्बर पा आरम्भ हय 17 अक्टोबर शेष हब एक मल माह। এই অধিক মাহৰ বাবে দুৰ্গা পূজাও পিছলৈ গৈছে এইবাৰ। এতিয়া আমি জানিবলৈ চেষ্টা কৰিম এই অধিক মাহনো কি। এই ভিডিঅ'ৰ জৰিয়তে আজি আমি আলোচনা কৰিম। বন্ধু বান্ধৱীসকল, মল মাহত কি কৰিব লাগে কি নালাগে সেই কথা জনাৰ দৰকাৰ হয়। আপোনালোকেও জানি লওক এই মাহত ভগৱান বিষ্ণুক সমৰ্পিত হয়। মল মাহত পুখুৰী, বৰিং, টিউবৱেল আদি কাম নকৰিব। কোনো মনোকামনাৰ কাৰণে ব্ৰত আৰম্ভ নকৰিব। কোনো প্ৰকাৰৰ উদ্যাপন, বৰবধু প্ৰৱেশ, মন্ত্ৰ উদ্দীকচা, গুৰু পবিত্ৰ, বেদ, ব্ৰত, মন্দিৰ প্ৰতিষ্ঠা, মুণ্ডন, তীৰ্থভ্ৰমণ, সন্যাস গ্ৰহণ, অভিষেকৰ নিচিনা শুভ কৰা মনা আছে। যদি আপোনালোকে এনে কোনো কাম কৰাৰ কথা ভাবিছে তেন্তে এই মাহত কৰাৰ বাবে স্থগিত ৰাখক। জ্যোতিষশাস্ত্ৰৰ মতে আহুতিৰ যজ্ঞ, গ্ৰহণ সম্বন্ধীয় সম্বন্ধৰ শ্ৰাদ্ধ, দান, গৰ্ভদান আদি কামবোৰ এই মাহত কৰিব পাৰে। মল মাহত নতুন কাপোৰ কিনা, গহনা কিনা, ভূমি যান বাহন কিনা, ঘৰৰ বিলাসিতা সামগ্ৰী কিনিব পাৰে। এই মাহত ভগৱান বিষ্ণুক আৰাধনা কৰিলে শুভ ফল পোৱা যায়। ঔম নমো ভাগৱতে বাসুদেৱায় নমঃ মন্ত্ৰ জপ কৰি ভগৱান বিষ্ণুক পূজা কৰিলে বহুত শুভ ফল পাব পাৰি। একাদশী ব্ৰত পালন কৰিলে পুণ্যফল পায়। বাহিৰৰ ভকতক আহাৰ দান কৰিব পাৰে যদি ভগৱান বিষ্ণুক কৃপাপ্ৰাপ্ত হ'ব। বাহিৰৰ ভকত মানে কাউৰী, কুকুৰ, চৰাই চিৰিকটি, মাছ, কাছ আদিবোৰ। গাই গৰুক ফ্ৰেছ ৰুটি খোৱালে বহুত ভাল হয়। এই মাহত দিনত খোৱাটো একেবাৰে বেয়া বুলি কোৱা হয়। ঠাই বিশেষে এই পূজাৰ নিয়ম নীতি বেলেগ বেলেগ ধৰণৰ হয়। অধিক মাহত ধৰ্মকথা কোৱা আৰু শুনা মহত্বপূৰ্ণ বুলি মনা হয়। এই মাহত মাটিত খোৱাও চেষ্টা কৰা উচিত। অধিক মাহত একেলগে খালেও মনোকামনা পূৰণ হয়। এটা কথা মনত ৰাখিব, যেতিয়া আপুনি কথা পঢ়িব তেতিয়া বেছি লোকে আপোনাৰ কথা শুনে যেন। অধিক মাহত দীপ বা চাকি দান, বস্তু দান, ভাগৱত গ্ৰন্থ দান কৰিলে পুণ্য ফল লাভ পায়। এই মাহত চাকি দান কৰিলে ধন বৈভৱৰ লগতে আপুনি পুণ্য প্ৰাপ্ত হ'ব। প্ৰাচীন পুৰাণৰ মতে অধিক মাহৰ ব্ৰত, উপবাস, দান, পুণ্য দান কৰিলে মনুষ্যৰ পাপ নাইকিয়া হয়। এই মাহত দুখীয়া নিচলাক দান দিলে 100% শুভ ফল লাভ হয়। বন্ধু বান্ধৱীসকল, যিহেতু মোৰ নতুনটো চেনেল, আপোনালোকে চেনেলটোত সাবস্ক্রাইব কৰি দিব, ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। আকৌ আহিম এটা নতুন ভিডিঅ' লৈ। আজিলৈ আহিছোঁ, নমস্কাৰ।